নমস্কাৰ, কি খবৰ আপোনালোকৰ? ভালেই নিশ্চয়? মোৰো ভালেই। আহকচোন, আজি আমি পনীৰ সহজভাৱে বনোৱা ৰেচিপি এটা চাওঁ। কেনেকুৱা লাগে ভিডিঅ'টো চাই তলত লাইক কমেণ্ট কৰিব। ভাল পালেও কৰিব, বেয়া হ'লেও কৰিব। কিবা যদি ভুল হয় শুধৰাই ল'ব নিজৰ বুলি। পনীৰ মই বেছি লোৱা নাই, 200 গ্ৰামমান লৈছোঁ দুজন মানুহ। পনীৰখিনি অকণ ফ্ৰাই কৰি ল'লোঁ। লৈ পেলাই এয়া তেলত পিঁয়াজ, পাঁচফোৰণ, লগতে আলু এটা আছিলে সেইবোৰ দি দিলোঁ। আলুটো সোনকালে সিজক বুলি পেলাই। আজিকালি আলুবোৰ মিঠা আৰু সোনকালতে নিসিজে, সেইকাৰণে পিঁয়াজখিনি লগতে দি দিছোঁ। নিজেহে খাম সেইকাৰণে বনাইছোঁ আৰু অগৰং বগৰংকৈ। কি বনালোঁ নিজে নাজানিলোঁ, তথাপি খাবলৈ সোৱাদ হৈছিল। সহজভাৱে ঘৰুৱাভাৱে বনাইছিলোঁ, তথাপি ভিডিঅ'টো দিম বুলি পেলাই সাহস কৰিলোঁ। যদি অজানিতে কিবা ভুল হয় ক্ষমা কৰি দিব। আহকচোন ৰেচিপিটো অকণ চাওঁ। এয়া আমাৰ পনীৰ পাতলীয়া জোল ৰেডি হৈ গ'ল।